1996ত আজিৰ তাৰিখত জহলাও সমলা বসুমতারী সেই সময়ৰ এফচু প্ৰেচিডেণ্ট তেখেতৰ হত্যা হৈছিলে আৰু সেইদিনৰ পৰা আজিলৈকে প্ৰত্যেক বছৰত নিখিল বড়ো ছাত্ৰ সন্থাই সকলো ৰাইজক লৈ এণ্টি টেৰৰিজিম ডে সন্ত্ৰাস বিৰোধী দিৱস পালন কৰি আহিছে আৰু আমিও প্ৰায় প্ৰত্যেকটো বছৰত এই সন্ত্ৰাস বিৰোধী দিৱসত উপস্থিত হ'বলৈ চেষ্টা কৰিছোঁ আৰু আজিও মই ইয়াত উপস্থিত হৈ প্ৰথমতে জহলাও সমলা বসুমতাৰী এজন সংগ্ৰামী নেতা আছিলে গণতান্ত্ৰিক অহিংস পন্থাৰে তেখেতে সমাজক নেতৃত্ব দিয়া এজন নেতা আছিলে তেখেতৰ স্বৰ্গগামী যিটো আত্মা আছে ইয়াৰ শান্তিৰ কাৰণে মই প্ৰাৰ্থনা কৰিছোঁ তেখেতৰ সহধৰ্মিনী তেখেতৰ পুত্ৰ আৰু পৰিয়ালবৰ্গলৈ মোৰ শ্ৰদ্ধা মোৰ সন্মান মই জনাইছোঁ আৰু লগতে মই নিখিল বড়ো ছাত্ৰ সন্থাক ধন্যবাদ জনাইছোঁ যে বড়োলেণ্ড অঞ্চলত এই নামনি অসমৰ এই অঞ্চলত দীঘলীয়া সময় ধৰি যিবিলাক অস্ত্ৰৰ জঞ্জননী হত্যা হিংসা এইবিলাকৰ বিপক্ষে থিয় দি এই অঞ্চলত শান্তি স্থাপন কৰাৰ কাৰণে কাম কৰি আহিছে আৰু যি কি নহওক সন্ত্ৰাসবাদী কাৰ্যক কোনোদিনে সমৰ্থন কৰি অহা নাই আৰু যাৰ কাৰণে আজি আমি দেখিবলৈ পাইছোঁ যে এটা নিৰাপত্তাহীনতাৰ পৰা এটা নিৰাপদ সমাজ আমি পাবলৈ সক্ষম হৈছোঁ শান্তি সম্প্ৰীতিৰ এটা ভাল পৰিৱেশ পাবলৈ সক্ষম হৈছোঁ গতিকে মই নিখিল বড়ো ছাত্ৰ সন্থাক এই কাৰ্যসূচীটো যাতে সমাজৰ মাজত সদায় কণ্টিনিউ কৰি ৰাখে আৰু সদায় সন্ত্ৰাসৰ বিৰুদ্ধে মাত মাতে যিয়ে নেকি আমাৰ সমাজখনৰ এটা এনিমি বুলি শত্ৰু বুলি ক'ব লাগিব সেইটো যাতে মাত মাতি থাকে মই ইয়াৰ কাৰণে অনুৰোধ কৰিছোঁ আৰু আজি বিশেষভাৱে আমি এতিয়াও বহুত সময়ত হতাশ হওঁ বহুত সময়ত আমি সকলো চিন্তিত হওঁ কাৰণ আজিও সমাজত সন্ত্ৰাস বিভিন্ন ৰূপ লৈ আহে কেতিয়াবা ড্ৰাগছৰ ৰূপ লৈ আহে আজি ড্ৰাগছে সন্ত্ৰাসিত কৰিছে আমাৰ যুৱ সমাজৰ মাজত আহি পেলাই বহুত যুৱকসকল অকাল মৃত্যু হৈছে ইয়াৰ বাহিৰে বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত যিটো মাজে মাজে দেখা দিয়ে আমাৰ সামাজিক সংঘাত জাতিগত সংঘাত এইবিলাক মাজে মাজে বহুত মানে ক্ষতি কৰে সেইকাৰণে সন্ত্ৰাস আৰু সমাজ বিৰোধী চিন্তাবিলাক যি ৰূপ লৈয়ে নাহক কিয় এইটো প্ৰতিহিত কৰাৰ কাৰণে আমি সদায় আগবাঢ়ি যাব লাগিব কাৰণ আমি এটা শান্তিৰ এটা সমাজ বিচাৰোঁ সম্প্ৰীতিৰ এটা সমাজ বিচাৰোঁ আৰু নিৰাপদ এটা সমাজ বিচাৰোঁ 1996ত আজিৰ তাৰিখত জহলাও সমলা বসুমতাৰী সেই সময়ৰ এফচু প্ৰেচিডেণ্ট তেখেতৰ হত্যা হৈছিলে আৰু সেইদিনৰ পৰা আজিলৈকে প্ৰত্যেক বছৰত নিখিল বড়ো ছাত্ৰ সন্থাই সকলো ৰাইজক লৈ এণ্টি টেৰৰিজিম ডে সন্ত্ৰাস বিৰোধী দিৱস পালন কৰি আহিছে আৰু আমিও প্ৰায় প্ৰত্যেকটো বছৰত এই সন্ত্ৰাস বিৰোধী দিৱসত উপস্থিত হ'বলৈ চেষ্টা কৰিছোঁ আৰু আজিও মই ইয়াত উপস্থিত হৈ প্ৰথমতে জহলাও সমলা বসুমতাৰী এজন সংগ্ৰামী নেতা আছিলে গণতান্ত্ৰিক অহিংস পন্থাৰে তেখেতে সমাজক নেতৃত্ব দিয়া এজন নেতা আছিলে তেখেতৰ স্বৰ্গগামী যিটো আত্মা আছে ইয়াৰ শান্তিৰ কাৰণে মই প্ৰাৰ্থনা কৰিছোঁ তেখেতৰ সহধৰ্মিনী তেখেতৰ পুত্ৰ আৰু পৰিয়ালবৰ্গলৈ মোৰ শ্ৰদ্ধা মোৰ সন্মান মই জনাইছোঁ আৰু লগতে মই নিখিল বড়ো ছাত্ৰ সন্থাক ধন্যবাদ জনাইছোঁ যে বড়োলেণ্ড অঞ্চলত এই নামনি অসমৰ এই অঞ্চলত দীঘলীয়া সময় ধৰি যিবিলাক অস্ত্ৰৰ জঞ্জননী হত্যা হিংসা এইবিলাকৰ বিপক্ষে থিয় দি এই অঞ্চলত শান্তি স্থাপন কৰাৰ কাৰণে কাম কৰি আহিছে আৰু যি কি নহওক সন্ত্ৰাসবাদী কাৰ্যক কোনোদিনে সমৰ্থন কৰি অহা নাই আৰু যাৰ কাৰণে আজি আমি দেখিবলৈ পাইছোঁ যে এটা নিৰাপত্তাহীনতাৰ পৰা এটা নিৰাপদ সমাজ আমি পাবলৈ সক্ষম হৈছোঁ শান্তি সম্প্ৰীতিৰ এটা ভাল পৰিৱেশ পাবলৈ সক্ষম হৈছোঁ গতিকে মই নিখিল বড়ো ছাত্ৰ সন্থাক এই কাৰ্যসূচীটো যাতে সমাজৰ মাজত সদায় কণ্টিনিউ কৰি ৰাখে আৰু সদায় সন্ত্ৰাসৰ বিৰুদ্ধে মাত মাতে যিয়ে নেকি আমাৰ সমাজখনৰ এটা এনিমি বুলি শত্ৰু বুলি ক'ব লাগিব সেইটো যাতে মাত মাতি থাকে মই ইয়াৰ কাৰণে অনুৰোধ কৰিছোঁ আৰু আজি বিশেষভাৱে আমি এতিয়াও বহুত সময়ত হতাশ হওঁ বহুত সময়ত আমি সকলো চিন্তিত হওঁ কাৰণ আজিও সমাজত সন্ত্ৰাস বিভিন্ন ৰূপ লৈ আহে কেতিয়াবা ড্ৰাগছৰ ৰূপ লৈ আহে আজি ড্ৰাগছে সন্ত্ৰাসিত কৰিছে আমাৰ যুৱ সমাজৰ মাজত আহি পেলাই বহুত যুৱকসকল অকাল মৃত্যু হৈছে ইয়াৰ বাহিৰে বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত যিটো মাজে মাজে দেখা দিয়ে
আমার সামাজিক সংঘাত জাতিগত সংঘাত এইবিলাক মাঝে মাঝে বহুত মানে ক্ষতি করে। সেই কারণে সন্ত্রাস আর সমাজ বিরোধী চিন্তাবিলাক যি রূপ লয়ে নাহক কিয় এই প্রতিহিত করার কারণে আমি সদায় আগবাড়ি যাব লাগিব। কারণ আমি এটা শান্তির একটা সমাজ বিচার, সম্প্রীতির একটা সমাজ বিচার আর নিরাপত্তা নিরাপদ একটা সমাজ বিচার।